নমস্কাৰ বন্ধুসকল, টেষ্টি টিট বাইটছত আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা নতুন আৰু টেষ্টি ৰেচিপি, খৰিচাৰ সৈতে কুকুৰাৰ মাংস। গতিকে আহক পলম নকৰি ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ। এতিয়া এখন পেন বা কেৰাহী লৈ ভালদৰে গৰম হ'বলৈ দিব। পেনখন গৰম হোৱাৰ পিছতেই তাত অলপমান তেল লৈ তেলখিনিৰ পৰা অলপ ধোঁৱা ওলোৱালৈকে তেলখিনি গৰম কৰি ল'ব। এতিয়া এটা তেজপাতৰ লগতে এচামুচ জিৰা আৰু কাটি লোৱা পিঁয়াজখিনিও দি দিব। পিঁয়াজখিনি গল্ডেন ব্ৰাউন নোহোৱালৈকে ৱেইট কৰিব আৰু ভালদৰে ভাজি ল'ব। পিঁয়াজখিনি গল্ডেন ব্ৰাউন হোৱাৰ পিছতেই 1 পৰা 1.5 চামুচ আদা নহৰু পেষ্টটো দি দিব। পেষ্টখিনি দিয়াৰ পিছতেই অলপ দেৰি ভালকৈ ভাজি ল'ব আৰু ভালদৰে ভাজি লোৱাৰ পিছতেই মাংসখিনিও দি দিব। মই 1 কেজি চিকেনৰ হিচাপত বস্তুখিনি ৰেডি কৰি লৈছোঁ। আপুনি যদি ইয়াতকৈ কমকৈ লয় বা বেছিকৈও লয়, সেইটো হিচাপতে বাকী বস্তুখিনিও কম বেছি কৰি লৈ ল'ব। এতিয়া মিডিয়াম ফ্লেম কৰি 5 পৰা 10 মিনিট ভালদৰে মাংসখিনি ভাজি ল'ব। এতিয়া লিখি দিয়াৰ দৰে এচামুচ ধনিয়াৰ গুড়ি, হালধি গুড়ি, জিৰা গুড়ি, জালুকৰ গুড়ি, জলকীয়া গুড়ি আৰু এচামুচ মিট মছলাৰ লগতে সোৱাদ অনুযায়ী নিমখো দি দিব। মছলাখিনি দিয়াৰ পিছতেই মাংসখিনি ভালদৰে মিক্স কৰি 4 বা 5 মিনিটৰ কাৰণে সিজিবলৈ দিব। মাংসখিনি 4 পৰা 5 মিনিট ভালদৰে ভাজি লোৱাৰ পিছতে খৰিচাখিনিও দীঘল দীঘলকৈ কাটি দি দিব। মই 1 কেজি মাংসৰ হিচাপত 400 গ্ৰাম খৰিচা লৈছোঁ। আপুনি যদি মাংস কমকৈ লয়, খৰিচাখিনিও কমাই ল'ব। এতিয়া মাংসখিনিৰ লগত খৰিচাখিনি ভালকৈ মিক্স কৰি 4 পৰা 5 মিনিট সিজিবলৈ দিব। এতিয়া মাংসখিনিত 2 পৰা 1.5 কাপ পানী মিক্স কৰি ল'ব। যদি আপুনি গ্ৰেভি বেছিকৈ ৰাখিব বিচাৰে, তেতিয়াহ'লে পানী অলপ সৰহকৈ মিক্স কৰিব। এতিয়া মিডিয়াম ফ্লেম কৰি 15 পৰা 20 মিনিট ভালদৰে মাংসখিনি সিজাই ল'ব। মাংস আৰু খৰিচাখিনি সিজাৰ পিছতেই কাটি লোৱা কেঁচা ধনিয়াখিনি ওপৰতে দি দিব। ধনিয়াখিনি দি লোৱাৰ পিছতেই ভালদৰে মাংসখিনি মিক্স কৰি 2 পৰা 3 মিনিট মাংসখিনি ল' ফ্লেম কৰি গেছতে ৰাখি দিব। আৰু এয়া ৰেডি হৈ গ'ল খৰিচাৰ সৈতে ৰন্ধা মুৰ্গীৰ মাংস।